এতিয়া মই ঘৰত কি কৰি দিলে কেনেকৈ কি কয় সেইটো চৰকাৰে এটা সুবিধা কৰি দিয়ক। ক্ৰমাৎ উগ্ৰ হৈ পৰিছে গিবন অভয়াৰণ্যৰ পৰা ওলাই অহা বন্যহস্তীৰ পালটো। বন্যহস্তীৰ যি উপদ্ৰৱত ত্ৰাহি মধুসূদন সোঁৱৰিছে দাঁতি কাষৰীয়া অঞ্চলৰ ৰাইজে। যোৱা নিশা পুখুৰীয়া গাঁৱত প্ৰায় আঠটাকৈ ঘৰ ভাঙি তহিলং কৰে বন্যহস্তীৰ এটা বৃহৎ পালে। মোৰ সতীতক মই দেখাবলৈ অনুৰোধ কৰিম। এয়া মৰিয়নী পুখুৰীয়া গাঁৱৰ এটা ঘৰৰ দৃশ্য। এনেদৰে প্ৰায় আঠটাকৈ ঘৰ ভাঙি সম্পূৰ্ণৰূপে তহিলং কৰে। আমি ভিতৰ চৰালৈ যাবলৈ চেষ্টা কৰিম। হাতী যি পাল, এটা বৃহৎ পাল আহি এই ঘৰটো সম্পূৰ্ণৰূপে টছ নছ কৰি যায়। মই ভিতৰৰ দৃশ্য দেখুৱাই আছোঁ। হাতীৰ জাকটো আহি ভিতৰত সোমাই ভিতৰত প্ৰৱেশ কৰি এনেদৰে সম্পূৰ্ণ খোৱা যি পাকঘৰ ভাৰি চুচুৰিময় কৰে। লগতে ইয়াত যিসকল পৰিয়াল বসবাস কৰিছিল, ইয়াত যিসকল লোক আছিল, তেওঁলোকে কথমপি প্ৰাণ ৰক্ষা কৰি ইয়াৰ স্থানৰ পৰা পলাই যাবলৈ সক্ষম হয়। মোৰ সতীতে সম্পূৰ্ণ দৃশ্য দেখুৱাই আছে, কেনেদৰে ঘৰৰ ভিতৰ চৰা দৃশ্য, কেনেদৰে হাতীৰ পালটো আহি এনেদৰে বেৰসমূহ ভাঙি দিয়ে। এই ঘৰৰ গৰাকী আছে, আমি পোনে পোনে গৰাকীৰ ওচৰত যাম। চকু কেনেদৰে কি হৈছিলে ঘটনাটো? কালি 11:30 বজাৰ পৰা ফৰ্চ হেৰি মাৰি আছে, তথাপিতো অহা নাই। আমি থাকিব নোৱাৰিয়ে ঘৰৰ পৰা বাহিৰলৈ ওলাই গৈ অন্য ঘৰত আছোঁ বুলি। এতিয়া মই ঘৰত কি কৰি দিলে কেনেকৈ কি কয় সেইটো চৰকাৰে এটা সুবিধা কৰি দিয়ক। কৰিলে বহুত বস্তু এখিনি ভাঙি ছিঙি গোটেইখন কাঁহীয়ে বাতিয়ে অইন এইবোৰ চিলিণ্ডাৰ তিলিণ্ডাৰ ঘৰ দুৱাৰ বাঁহ বেত গোটেইখন এইবোৰ বুলি চকি ভাঙি শেষ কৰিলোঁ। মানুহকেইটা জীয়াই যেনে তেনে থাকিলোঁ। দেখা নাই, আহিলৈ বাৰীৰ পৰা গুচি যায়গৈ, কেতিয়াবা আহে যদি কলগছ কলগল ভাঙি। এতিয়া এইবাৰ নাই, গোটেইখনে ঘৰ ভাঙি ঠাৰি ঠাৰি কৰি পেলালে। বেৰঘৰ আগফালে পাছফালে কোনো ধুনুলা কৰি পেলালে, কোনো ঘৰত থাকিবলৈ জেগা নাইকিয়া কৰি পেলালে। হয়, আচলতে এনেদৰে গিবন অভয়াৰণ্যৰ পৰা যি যাক বন্যহস্তীৰ পাল ওলাইহি এনেকৈ টছ নছ কৰি গ'ল মৰিণী পুখুৰীয়া গাঁৱৰ প্ৰায় আঠটাকৈ বাসগৃহ। এয়া লাট পৰি আছে ঘৰৰ ভিতৰত, এই পাকঘৰৰ ভিতৰত লাট পৰি আছে। অৰ্থাৎ হাতীৰ যিটো পাল আছিলে এই পাকঘৰৰ ভিতৰত সোমাই সম্পূৰ্ণৰূপে টছ নছ কৰিলে। আৰু এজন স্থানীয় লোক আছে, তেওঁলোকৰ ঘৰো ইতিমধ্যে ভাঙিছে। এই গাঁৱত কেতিয়াৰ পৰা হাতী উপদ্ৰৱ চলি আছে আৰু কেইটা হাতী? কালি নিশা প্ৰায় 11:30 বজাৰ পৰাই উপদ্ৰৱ চলিছে। প্ৰথমতে পথাৰত ধান খেতি খায়, তাৰপিছত ইয়ালৈ আহি ঘৰ দুৱাৰ ভাঙি তহিলং কৰে। 7-8টা ঘৰ পৰিলক্ষিত তহিলং কৰে। আমি ফৰেষ্ট ডিপাৰ্টমেণ্ট বাৰে বাৰে ফোন কৰোঁ, কিন্তু ফোনটো ৰিচিভ নকৰে। তেওঁলোক আহিবলৈ হেৰি মন্তব্যই নহয়, মানিয়ে নহয়। তাৰ লাষ্টত আহি অহা হৈছিলে, তাৰপিছত আমি বহাই মেলি থৈছিলোঁ ৰাতিপুৱালৈকে। ৰাতিপুৱালৈকে বহাই থৈছোঁ, তাৰপিছত আৰু অলপ বেয়াও লাগিলে নিজৰ চিনাকিয়ে মানুহ। যিজন বনাঞ্চলিক বিষয়া, যিজন ৰেঞ্জাৰ, তেওঁ অহাৰ কথা আছিল নিশা, তেওঁ আহি পালেহি নে? নাই, নাপালেহি। তেওঁ প্ৰায় এই মুহূৰ্তলৈকে আহি পোৱাহি নাই? নাই, নাই পোৱাহি। প্ৰায় ৰাতিপুৱা 7টা বজাত অহাৰ কথা আছিলে তেওঁ, কিন্তু এতিয়ালৈকে আহি পোৱাহি নাই তেওঁ। বন বিভাগ আহি পাইছিলে নেকি হাতীপালটো যেতিয়া সোমাইছিলে? বন বিভাগ নাই, নাই আহি পোৱাহি নাই তেতিয়ালৈকে। আমি কিমানবাৰ ফোন কৰিছোঁ, ৰেঞ্জাৰক কৰিছোঁ, 10-15 বাৰ ফোন কৰিছোঁ, ফৰেষ্ট ডিপাৰ্টমেণ্টক মানুহক মাতি আছোঁ, তেওঁলোক অহা নাই কেতিয়াও। আহি পানি আহিছিলে ওচৰলৈকে, আহি পানি তেওঁলোকক মাতিছোঁ ইমানকৈ, তথাপিতো তেওঁলোকে অহা নাই। তাৰপৰা তেওঁলোকে ৰেল কিনাৰলৈহে গৈছেগৈ, ইয়ালৈ তথাপিতো অহা নাই। হয়, আচলতে ইয়াত যথেষ্ট থল আছিল বন বিভাগৰ, যাতে হাতীজাকটো উভতাই পঠিয়াব পাৰে পুনৰ গিবন অভয়াৰণ্যলৈ। কিন্তু বন বিভাগৰ যি দল, সেই দলটোৱে সেই তাকে নকৰি এক দূৰত্বত অৱস্থান কৰিছিলে, যাৰ ফলত এনেদৰে পাৰে 8টাকৈ বাসগৃহ সম্পূৰ্ণৰূপে চুচৰিময় কৰিলে মৰিণী পুখুৰীয়া গাঁৱত। বিগত সময়ছোৱাত দেখা যায় যে যি নামনিমোৱা ৰাজধানী ৰেলৰ খুন্দাত 3টাকৈ হাতীৰ মৃত্যু হৈছিল, তাৰ পাছত যেন অধিক উগ্ৰ হৈ পৰিছে হাতীৰ সম্পূৰ্ণ পালটো। আৰু এনেদৰে একেটা নিশাৰ ভিতৰতে প্ৰায় 8টা, 9টা, 10টাকৈ বাসগৃহ ভাঙি চুচৰিময় কৰে। এয়া মৰিণী পুখুৰীয়া গাঁৱৰ দৃশ্য। এনে দৃশ্য
সততে দেখা পোৱা যায় মৰিয়নীৰ যি গিবনৰ দাঁতিকাষৰীয়া অঞ্চলসমূহত। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।